পিআই নিউজৰ সঞ্চালক প্ৰধানৰ হৈতে কাৰ্যবাহী সম্পাদক মোদীময় আমেৰিকাত ৰাজনৈতিক গোন্ধ ৰাজনৈতিক স্বাৰ্থ জড়িত হৈ আছে হয় ৰাজনৈতিক স্বাৰ্থ ডেফিনেটলি জড়িত হৈ আছে মেক ইন ইণ্ডিয়া এণ্ড স্কিল ইণ্ডিয়া সফল নে বিফল ডিজিটেল শব্দটো ইমানেই ডাঙৰ যে সেইটো বুজি পোৱাত মোৰে অসুবিধা হয় ব্ৰহ্মপুত্ৰ পুষ্কৰণ পূজাৰ প্ৰাসংগিকতা শুনি কওকচোন হয় জানো আমাৰ ভাৰতবৰ্ষ NRC আৰু কেবৰ বিষয় কিমান প্ৰাসংগিক NRCয়ে কেবক মাৰে কেবে NRCক মাৰে যান বাহন আইনৰ প্ৰাসংগিকতা আৰু এটা শব্দ কৈছে যে মিছমেনেজমেণ্ট অফ চৰকাৰৰ প্ৰতি জনসাধাৰণৰ দায়বদ্ধতা এইটো বস্তু টাইৱানত বনোৱা চাইনাত বনোৱা US বনোৱা ভাৰতত কি বনাইছে সকলো কথাৰ পিছ লেখন দা হাইপ'থেছিছ থিংকিং বিয়ণ্ড এইফালে আজি আগৰ সেই পুৰণা ইমোশ্যনছ কনফিউজনছ এইবিলাক কৰিব বাদ দি পেলাই নতুন জনসাধাৰণক নতুন প্ৰজন্মক শিক্ষা ডিজিটেল ইণ্ডিয়া কৰিবৰ কাৰণে স্কিল ইণ্ডিয়া কৰিবৰ কাৰণে সঁচাই যদি তেওঁলোকে বিচাৰিছে তেতিয়া সেই ৰাস্তাটো দেখুৱাই আগবঢ়াই লৈ যাব লাগে অপেক্ষা কৰক বুধবাৰ নিশা 8 বজালৈ